মূল ক্ষতি হলো এনডিএফবিএস অন্ত পৰিল এনডিএফবিএসত দীৰ্ঘদিনীয়া সংগ্ৰাম অস্ত্ৰ এৰি শান্তি আলোচনালৈ এনডিএফবিএস ইতিমধ্যে চোৰাংচোৱা আৰু অসম আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ মাজেৰে গুৱাহাটী পালেহি এনডিএফবিএছৰ দলটো কাহিলিপাৰাৰ চতুৰ্থ বেটেলিয়ন এনডিএফবিএছৰ শেহতীয়া ঠিকনা এনডিএফবিএছৰ দলটোৰ আগমনৰ খবৰ পাই উৎফুল্লিত হৈ পৰিছে পৰিয়ালবৰ্গ প্ৰথমে উপস্থিত হ'ল চৰাইগুৰাৰ বাসগৃহত এটা আমি খুব ভাল পাইছোঁ যাতে শান্তি পায় যাতে গৌৰত শান্তি পায় আৰু তেখেতক আমি গোটেই মৰম কৰিব লাগিব ফেৰেংগাৰ ঘৰ শূন্য কি ক'লে আত্মীয় যিহেতু বিয়াৰ ফেৰেংগা ইতিমধ্যে ঘৰত উভতি আহিব আৰু এই সংকেত পাই ঘৰৰ মানুহে বহুত আনন্দ আৰু উল্লাস মতে আমি ভাল পাইছে খুব আনন্দ হৈছে তাৰপিছত যে আমিতো কোনদিনা আহিব এটা আমি একেবাৰে কিবা কৰি আছে আশা কৰি আছে সকলোৰে আশা শান্তি ঘূৰি আহিব বৰভূমিলৈ চিৰাঙৰ পৰা ৰিমোচেন প্ৰাগ নিউজ